হেল্ল' গাইছ, মই এতিয়া আছোঁ বাৰীৰ মাজত। আমাৰ তামোল গছ গুটিবোৰ ইমান কেৰ্কেটুৱা খাইছে, ইমান কেৰ্কেটুৱা খাইছে মানে নহয়, আপোনালোকে চাওক এইবোৰ তামোল চাওক কি যে পায়। মানে ফল ফংখা নাই, নোহোৱা হৈ গৈছে, সেইকাৰণে তামোলকে সিহঁতে আক্ৰমণ কৰিছে। এটা গছতে খাইছে সিহঁতে, চাওক। কাৰণ ইফালে গছ থকাৰ কাৰণে ইফালেদি পাৰ হৈ আহে, মাৰাকৈ পাৰ হৈ সিহঁতে আমাৰ বাগানত সোমায়। আৰু ইয়াতে ক'ব নালাগে, ইয়াত চাওক কিমান পুৰি আছে, ৰহ দেখুৱাই আছোঁ গাইছ আপোনালোকক, কিমান তামোল গছ গুটি পুৰি আছে। ইমান ইমান খালে কি থাকিব গছত, চাওক গাইছ ইফালে এইবোৰ চাওক কিমান গুটি। আপোনালোকক তামোল পুলি লাগে নেকি? তেনেহ'লে লাগে যদি মোক কমেণ্ট কৰিব। মোৰ তাত তামোল পুলি পলিথিঙত ধুনীয়াকৈ পালন কৰি থোৱা আছে। চাওক গাইছ, অট'ভেন এটা আনিব, তাতে উঠাই লৈ যাব পাৰিব, কাৰণ বিন্দাছকৈ, কাৰণ পুলিটো হ'ল 30 টকা, বেছি দাম নহয়, 30 টকা। আপোনালোকে ডাইৰেক্ট ঘৰ আহিব আৰু লৈ যাব পাৰিব।